আজি পুৱাৰ আহাৰ দিছোঁ। পুৱাৰ আহাৰত আছে এয়া ৰুটি, অলপ ৰিফাইন দি ভাজিছোঁ, ৰাজমা ঘুগুনি আচাৰ, ৰাজমা ঘুগুনি ৰেচিপিসহ ভিডিঅ' দিছোঁ, চাব পাৰিব। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনাৰ হাতত পৰে। এতিয়া বনাম ৰাজমা ঘুগুনি। ৰাজমা ঘুগুনি বনাবৰ কাৰণে লৈছোঁ এয়া ৰাজমা, তিয়াই কোমলাই লৈছোঁ, 3 ঘণ্টা পানীত তিয়াই থৈ দিছোঁ, টুকি লৈছোঁ, নহৰু, আদা, পিঁয়াজ, হালধি, নিমখ, শুকান জলকীয়া গুড়ি, ধনিয়া গুড়ি আৰু জিৰা গুড়ি। পিঁয়াজখিনি মিহিকৈ পিচি ল'ম, আদা নহৰু থেতেলি ল'ম এটা বাতিত, জিৰা, ধনিয়া গুড়ি, জলকীয়া গুড়ি একেলগে পানীত মিলাই ল'ম। আৰু প্ৰথম ৰাজমাখিনি কুকাৰত 2টা হুইচেল মাৰি ল'ম। এয়া ৰাজমা ঘুগুনি বনাবৰ কাৰণে কেৰাহী গৰম কৰি ল'লোঁ, সৰিয়হৰ তেল দি দিছোঁ। সৰিয়হৰ তেল গৰম হৈছে, ইয়াত এতিয়া প্ৰথম আদা নহৰু দিম। এতিয়া পিঁয়াজ দিম, এটা দুটা বিলাহী কুটি দিব পাৰি, তেলতে শুকান জলকীয়া গুড়ি দিলোঁ, বৰ ধুনীয়া হয় ৰং। ৰঙচুৱা হোৱালৈকে ভাজি, এয়া আদা নহৰু ৰঙচুৱাকৈ ভাজি ল'লোঁ। এতিয়া মই ধনিয়া গুড়ি, জিৰা গুড়ি, হালধি, জলকীয়া গুড়ি একেলগে এটা বাতিত পানী দি গুলি থৈছিলোঁ, ইয়াত দি দিম। ইয়াত চফ গুটি পিচি দিলেও ভাল লাগে। এতিয়া তেল বিৰিঙালৈকে ভাজি এনেদৰে লৰাই থাকিম। এতিয়া ৰাজমাখিনি মচলাৰ লগত বৰ ধুনীয়াকৈ ভাজি লৈছোঁ, অলপ অলপ তেল বিৰিঙিছে। নিমখটো সিজাওঁতে দি দিছিলোঁ ৰাজমাখিনি। এতিয়া ইয়াত ৰাজমা সিজোৱা পানীখিনি দি দিম। ডাঙৰ জুইত 20 মিনিট সময় উতলাম। এয়া বৰ ধুনীয়াকৈ ৰাজমা ঘুগুনি হৈ গ'ল। এতিয়া গেছটো নুমুৱাই দিম, ঠাণ্ডা হ'লে অলপ ডাঠ হ'ব, খাবলৈ সোৱাদ লগা হ'ব। এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিম।